যি প্রচাৰ অভিযান সেই প্রচাৰ অভিযান আমি আৰম্ভ কৰিছো দুটা পদু মাকি আজি মই এটা ৱালত পদু মাকিছো ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াও এটা পদু মাকিছে আৰু ইয়াৰ পিছত আমি লোকসভাৰ ফিৰছে একবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ এই শ্লোগানেৰে বা এই প্ৰতিধ্বনি আমি সমগ্ৰ অসমতে কৰিবলৈ চেষ্টা কৰিম ৰাজ্যখনৰ বিভিন্ন স্থানত দেৱাল অংকন বিভিন্ন স্থানত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যোৱা 10টা বছৰত কৰা কামৰ বিভিন্ন পোষ্টাৰিং আমাৰ পাৰ্টিৰ পদুম এই গোটেইবোৰ আমি এটা শৃংখলাবদ্ধভাৱে প্ৰচাৰ অভিযান চলাবলৈ চেষ্টা কৰিম আজি আমি মাঘ বিহুৰ দিনাখন আৰম্ভ কৰিম ভালে লাগিলে থাকি